নমস্কাৰ আপোনালোকক সকলোকে AXIA IAS একাডেমীলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 22 আগষ্টৰ দিনাখনো আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইচিছটো লৈছোঁ। চাওঁ আহক আজি কোনকেইটা ইম্পৰ্টেণ্ট নিউজ আছে। ওকে, তো ফাৰ্ষ্ট আৰ্টিকলটো আছে যে নেশ্যনেলিষ্ট মুভমেণ্ট 1। তো মেইন আৰ্গুমেণ্টটো কি আছে আমি সেইটো চাওঁ। The article Nationalist Movement 1 from the Statesman dated August 2022 আজি যেটো ওলাইছে explores the early phase of the Indian nationalist movement. So এটিকেটো GS 1 অৰ যেটো হিষ্ট্ৰি পাৰ্ট আছে তাত কামত আহিব। GS যেটো আমাৰ 4 আছে তাতো আমাৰ কি আছিল যে ভ্যালুজ এই ভ্যালুজৰ যেটো সেকশন আছে তাত আছিল যে লাইফ অফ গ্ৰেট পাৰ্সোনালিটিজ হয়নে। তাৰ ভিতৰতে তিনজন পাৰ্সোনালিটি কথা কৈছিলে। এটা আছে যে গ্ৰেট লিডাৰ। সো গতিকে ইয়াত লিডাৰখিনি কথা আমি পঢ়িছোঁ এইমাত্ৰ। সো ইয়াত কামত আহিব। আৰু আছিলে ৰিফৰ্মাৰ। সো গতিকে এই লিডাৰবিলাকে বহুত ৰিফৰ্মো কৰিছিলে। আৰু আমাৰ আছিলে এডমিনিষ্ট্ৰেটৰ। বুজি পাইছেনে। সো গতিকে ইয়াত GS পেপাৰ 4ৰ যেটো সিলেবাস আছে তাৰ লগত কামত আহিব। GS পেপাৰ 1ৰ লগত কামত আহিব। GS পেপাৰ যিখন আমাৰ 2 আছে তাৰ যেটো গভৰ্নেন্স এণ্ড সোশ্যাল জাস্টিস আছে তাতো স্লাইটলি কামত আহিব পাৰে। অকমান আপুনি মডিফাই কৰিব লাগিব। ওকে, সো গতিকে ৰেলিভেন্স থকা বস্তু এটা আমি আনিছোঁ। সো গতিকে আমি চাওঁ যে ইট এক্সপ্লোৰ্স দ্য আৰ্লি ফেজ অফ ইণ্ডিয়ান নেশ্যনেলিষ্ট মুভমেণ্ট উইদিন দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ। ইট হাইলাইটছ দ্য ৰেডিকেলিজম দ্যাট এমাৰ্জ ইন 1890s spearheaded by বাল গংগাধৰ তিলক। কাৰণ কি আমি গম পাইছোঁ যে যেটো মডাৰেট ফেজ আছিলে মডাৰেট ফেজটোৱে কিহৰ ওপৰত ডিপেণ্ড কৰিছিলে তেওঁলোকে এইটো বিলিভ কৰিছিলে দে বিলিভ দ্যাট দ্য ব্ৰিটিছ ৰুল ইজ ভেৰি গুড। অ'কে, ব্ৰিটিছ যিটো ৰাজ আছে এইটো বেচিকেলি ফাউণ্ডেশ্যনলি ইট ইজ ভেৰি এথিকেল হয়, ভাল হয়। বুজি পাইছেনে। এতিয়া প্ৰব্লেমটো কি যে ইয়াৰ যিখিনি এডমিনিষ্ট্ৰেটৰ আছে সেইখিনিহে বদমাছ হয় বা সেইখিনিতহে ইলিগেল বা সেইখিনিহে আনএথিকেল হয়। চ' গতিকে তেওঁলোকৰ কামটো আছিলে সেইকাৰণে প্ৰেয়াৰ, পেটিশ্যন এণ্ড প্ৰটেষ্ট। চ' তেওঁলোকে এই তিনিটা ৱেত কি কৰিছিলে মডাৰেটলি তেওঁলোকে কি কৰিছিলে জনাইছিলে যে ব্ৰিটিছ ক্ৰাউনক যে যিটো ইলিগেল বা যিটো ধৰি লওক মাল এডমিনিষ্ট্ৰেশ্যন চলি আছে ইন ব্ৰিটিছ। আৰু তেওঁলোকে এইটো এক্সপেক্ট কৰিছিলে যে যদি গ্ৰিভেন্সটো তেওঁলোকক আমি দিওঁ ইন প্ৰেয়াৰ পেটিশ্যন তেতিয়াহ'লে তেওঁলোকে এই বস্তুটো এড্ৰেছ কৰিব। চ' গতিকে এই যিটো ব্যৱস্থাপনা আছিলে এই ব্যৱস্থাপনাটো ধৰি লওক 1885ৰ পৰা চলি আছে কংগ্ৰেছৰ জন্মৰ পৰা। কিন্তু 1890sলৈকে এই বস্তুটো ফ্ৰাষ্ট্ৰেটেড হৈ গৈছে যে ইয়াৰ পৰা কোনো ধৰণৰ ফল ওলোৱা নাই, আউটকাম একো ওলোৱা নাই। চ' গতিকে যিমানখিনি এক্সপ্লইটেশ্যন চলি আছিলে, যিমানখিনি ডিছক্ৰিমিনেশ্যন চলি আছিলে, যিমানখিনি এনাৰ্কি চলি আছিলে, ইট ইজ কণ্টিনিউৱাছলি হেপেনিং। আৰু সেই বস্তুটোতে যেতিয়া 1903 এইটো ডিক্লেয়াৰ কৰিছিলে যে বেংগল পাৰ্টিশ্যন হ'ব, চ' তেতিয়া সেই মানে যিটো ধৰি লওক মুভমেণ্ট আছিলে যে যিটো মডাৰেট ষ্টাইল অফ মুভমেণ্ট আছিলে বা প্ৰটেষ্ট আছিলে সেইটো যে আউটডেটেড হয়, তাৰ যে কোনো কেতিয়াও ফল নধৰিব বা তাৰ কোনো ইফেক্টিভ নহ'ব সেইটো কথা ৰিয়েলাইজ কৰিছিলে কিছুমান ধৰি লওক ছ'চাইটিৰ লিডাৰে। তাৰ ভিতৰতে বাল গংগাধৰ তিলক, বিপিন চন্দ্ৰ পাল, অৰবিন্দ ঘোষ এইবিলাকৰ কথা বা ঠিক তেনেকৈ আমাৰ লালা লাজপত ৰায় এইকেইজনৰ নাম আমি ক'ব লাগিব যে যাক আমি এক্সট্ৰিমিষ্ট বুলি কওঁ। তেওঁলোকে কি কৰিছিলে যে ডাইৰেক্ট প্ৰটেষ্ট কৰিছিলে, ডাইৰেক্ট কনফ্ৰণ্ট কৰিছিলে। বুজি পাইছেনে। চ' তেওঁলোকে বয়কট কৰিছিলে স্বৰাজিছ যিটো ধৰি লওক মুভমেণ্ট আনিছিলে য'ত তাত বয়কট কৰিছিলে গভৰ্ণমেণ্ট অফিচিয়েল গভৰ্ণমেণ্ট বা ব্ৰিটিছ গুডছ ইন ইণ্ডিয়া। চ' গতিকে এইটো এটা পেছিভ মুভমেণ্ট নহয়, এইটো এক্টিভ মুভমেণ্ট এটা আছিলে। বুজি পাইছেনে। চ' গতিকে সেইটো কথা ইয়াত কোৱা গৈছে যে ইট চেলেঞ্জ দ্য ব্ৰিটিছ ৰুল উইথ ইটছ মোবিলাইজেশ্যন এগেইনষ্ট দ্য এজ অফ কনচেণ্ট বিল ইন 1891। তেওঁলোকে 1891ৰ পৰা প্ৰটেষ্ট আৰম্ভ কৰিছে এক্সট্ৰিমিষ্টখিনি, অৰ্গেনাইজিং গণপতি এণ্ড শিৱাজী ফেষ্টিভেল। আৰু এইকেইটা ফেষ্টিভেলে কি কৰিছিলে ইণ্ডিয়ান যিটো নেশ্যনেলিজিম আছে সেই নেশ্যনেলিজিমটোক ফৰ্ম হোৱাত বহুত সহায় কৰিছিল। মানে ইণ্ডিয়ান নেশ্যনেলিজিমটো ৰিলিজিয়ন বেছড হয় অকণমান। বুজি পাইছেনে। চ' গতিকে বাল গংগাধৰ তিলকে গণপতি আৰু ধৰি লওক শিৱাজী ফেষ্টিভেল পাতি পেলাই এটা জাতীয়তাবোধ বা ৰাষ্ট্ৰীয়তাবোধ এটা জন্ম দিবৰ কাৰণে চেষ্টা কৰিছিলে ইন 1893 এণ্ড 1895 ৰেচপেক্টিভলি। আৰু এইটো বস্তু আমি ক'ত পাওঁ যে পলাচি টু পাৰ্টিশ্যন নামৰ যিখন কিতাপ আছে চ' তাত এইটো কথা আছে। ঠিক আছে, এই আৰ্গুমেণ্টটো আছে। দিছ ৰেডিকেল শ্বিফ্ট ইন দ্য কংগ্ৰেছ ৱাজ চিল্ড ইন 1907 at the Surat session where the Tilak's influence led to a split, marking a departure from moderate approaches. The article traces the movement's evolution, noting the impact of Tilak's imprisonment in 1916 and Gokhale's death in 1915, which facilitated unity and a reproach with the Muslim League through the Lucknow Pact. So আমি গম পাইছিলোঁ যে চুৰাটত তেওঁলোকে স্প্লিট হৈছিলে। বুজি পাইছেনে। কাৰণ কি ডিভাইড এণ্ড ৰুল যিটো পলিচি আছে
সেইটো এপ্লাই কৰিছিলে ব্ৰিটিছে ইণ্ডিয়াত চ' গতিকে এই যিটো ধৰি লওক ইউনাইটেড নেশ্যনেল মুভমেণ্ট আছিলে লেড বাই কংগ্ৰেছ তাতে কি কৰিলে তেওঁলোকে ছেপাৰেটিজিমটো লৈ আহিলে চ' গতিকে ইয়াত আমি কি দেখিলোঁ যে মৰলে মিণ্টৰ ৰিফৰ্মটো দেখিলোঁ য'ত তেওঁলোকে কি কৈছে যে এক্সিকিউটিভত তেওঁলোকে ইণ্ডিয়ান মানুহ লৈছে যেনেকৈ আমি গম পাইছিলোঁ যে সত্যেন্দ্ৰনাথ বোস যিজন আছিলে তেওঁ কি কৈছিলে যে ল মিনিষ্টাৰ পাতিছিলে কিন্তু ইফালে কি কৈছে যে তেওঁলোকে মুছলিম লীগকো দিছে আৰু ঠিক তেনেকৈ এক্সট্ৰিমিষ্টখিনিক তেওঁলোকে কি কৈছে যে কংগ্ৰেছৰ পৰা বাহিৰ কৰাই দিছে ঠিক তেনেকৈ আকৌ 1916ত আমি দেখিছোঁ যে কি যে যিহেতু আমি দেখিলোঁ যে কংগ্ৰেছে ৰিয়েলাইজ কৰিলে যে নহ'ব আমি ইউনাইটেড হৈ থাকিব লাগিব চ' গতিকে আকৌ তাত কি হ'ল যে মানে লক্ষ্ণৌ কি হ'ল তেওঁলোক ইউনাইটেড হ'ল চ' গতিকে ইউনাইটেড দুটা ধৰণৰ ইউনাইটেড হৈছে এটাটো হৈছে যে উইদিন কংগ্ৰেছ ইউনাইটেড হৈছে ইন লক্ষ্ণৌ ইন 1917 কি হৈছিলে যে মডাৰেট প্লাছ এক্সট্ৰিমিষ্ট যিটো কি হৈছিলে মানে চুৰাট স্প্লিটত সেইটো স্প্লিট হৈ গৈছিলে মডাৰেট এণ্ড এক্সট্ৰিমিষ্ট ৱাজ স্প্লিটেড অ'কে ইন চুৰাট ছেশ্যন আৰু সেই বস্তুটো কি হৈছিলে লক্ষ্ণৌ পেকত তেওঁলোক ইউনাইটেড হৈছিলে অ'কে চ' আৰু কি কৈছে আৰু হৈছে যে যিটো কংগ্ৰেছ প্লাছ মুছলিম লীগ চ' গতিকে এফালে কংগ্ৰেছৰ উইদিন কংগ্ৰেছ মডাৰেট প্লাছ এক্সট্ৰিমিষ্ট লগ হৈছে আৰু ইফালে কংগ্ৰেছ প্লাছ মুছলিম লীগৰ কি হৈছে ইউনাইটেড হৈছে ইন 1916 যিটো আমি লক্ষ্ণৌ পেকত কওঁ যিটো 1907ত যিটো ধৰি লওক চুৰাট স্প্লিট হৈছিলে সেইটো এগেইনষ্টে এইটো আমি ৰিকভাৰী দেখিছোঁ বুজি পাইছেনে আৰু সেইকাৰণে কি কৈছে আকৌ এখন ৰিফৰ্ম আনিছে য'ত তেওঁলোকে 1919ত সেইকাৰণে আমি দেখিলোঁ যে মণ্টেগু চেমছফৰ্ড ৰিফৰ্মখন আনিবলগীয়া হ'ল য'ত তেওঁলোকে বাই কেমেলাৰিজিমৰ কথা কোৱা গৈছে গতিকে এইখিনি বস্তু আমি দেখিলোঁ যে লেজিছলেটিভ বা গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ ৰিফৰ্ম আনিছে অ'কে গতিকে সেইকাৰণে ইউনাইটেড প্ৰেছাৰত কি হয় সদায় কাম আহে গতিকে কি ফিগাৰ্ছ ইয়াত দেখুওৱা গৈছে যে ট্ৰায়ো যিটো আছে আমি ক'লোঁ যে লাল বাল পাল গতিকে লালা লাজপত ৰায় বিপিন চন্দ্ৰ পাল আৰু বাল গংগাধৰ তিলক তেওঁলোকৰ কথা কোৱা গৈছে আৰু ক্ৰেডিটেড উইথ এ ইণ্টেনচিফাইং নেশ্যনেলিষ্ট ফেভাৰ while moderates like Gopal Krishna Gokhale and Dadabhai Nauroji laid a foundation effort গতিকে ইয়াত ফাউণ্ডেশ্যন এফৰ্টটো মডাৰেটখিনিয়ে লেইট কৰিছিলে বা জন্ম দিছিলে আৰু সেইটো বস্তুকে এক্টিভ ফৰ্মতে কোনে কনভাৰ্ট কৰিছিলে এক্সট্ৰিমিষ্ট লিডাৰ্ছখিনিয়ে এস্পেচিয়েলি দিছ ট্ৰায়ো এলং উইথ অৰবিন্দ ঘোষ দ্য আৰ্টিকল অলছ' ডিছকাছ দ্য ছ'চিয়েল ৰিফৰ্মছ শ্বিফ্ট post Tilak with Gandhi's rise in 1920 making a new phase of non-violence resistance so গতিকে আমি দেখিছোঁ যে মহাত্মা গান্ধীজী আহি যোৱাৰ লগে লগে ইয়াত এটা নতুন ট্ৰেণ্ড আহি গ'ল য'ত আমি কি দিছোঁ যে মাছ মবিলাইজেশ্যনৰ যিটো এটা ফেজ আমি সেইটো দেখিছিলোঁ অ'কে যিটো এক্সট্ৰিমিষ্ট ফেজত কম আছিলে যিটো গান্ধীয়ান ফেজত বেছিকৈ আমি দেখিছোঁ প্লাছ গান্ধীয়ান ফেজে দুটা বস্তুৰ ওপৰত বেছি জোৰ দিছে এটাটো হৈছে যে মাছ ইনভলভমেণ্ট বা মাছ মুভমেণ্ট আৰু ছেকেণ্ডটো হৈছে যে মাছ মুভমেণ্টটো হ'ব কিন্তু নন ভাইলেঞ্চ মোডত হ'ব নন ভাইলেঞ্চ মোড চ' গতিকে এই দুটা বস্তু কেৰেক্টাৰিষ্টিক্স হয় গান্ধীয়ান ফেজত যিটো বস্তু মডাৰেট ফেজত বা এক্সট্ৰিমিষ্ট ফেজত নাছিলে এক্সট্ৰিমিষ্ট ফেজত ধৰি লওক তেওঁলোকে পিপুল ছাপৰ্টটো ইমান হাৰ্ডনেছ কৰিব পৰা নাছিলে যদিও ধৰি লওক আমি যিটো আমি হোম ৰুল লীগ দেখিছোঁ তাত যথেষ্ট এইটো আছিলে মাছ মুভমেণ্টটো কিন্তু আৰু তাত নন ভাইলেঞ্চৰ কিন্তু ইমান প্ৰেজেঞ্চটো দেখা নাছিলোঁ বা ইমান ষ্ট্ৰিক্ট নাছিলে যেনেকৈ ধৰি লওক গান্ধীয়ে কি কৈছিলে চৌৰি চোৰা আন্দোলনটো বা ইনচিডেণ্টটো হোৱাৰ লগে লগে নন কোঅপাৰেশ্যন মুভমেণ্টটো তেওঁ উইড্ৰ কৰি দিছিলে চ' তেওঁ বহুত ষ্ট্ৰিক্টলি ফ'ল' কৰা গৈছিলে অ'কে চ' গতিকে সেইটো এটা ফিলচফিকেল বেছ এটা আছে ইয়াত অ'কে চ' গতিকে আমি এই আৰ্টিকুলটোৰ পৰা গম পালোঁ যে এক্সট্ৰিমিষ্ট ফেজটো কি ৰোল আছে আৰু এইটো আপোনালোকে লগাব পাৰিব ইন ইয়'ৰ GS পেপাৰ 1 এণ্ড GS পেপাৰ 4 এজ উই হেভ ডিছকাছ আৰ্লিয়াৰ চ' গতিকে ৱে ফৰৱাৰ্ডটো ইয়াত দিয়া গৈছে যে আজিৰ দিনত আমি কি কৰিব লাগিব যে এইখিনি বস্তু আমি ৰিভাইভ কৰাব লাগিব হিষ্ট্ৰীটো প্ৰমোটিং কালচাৰেল ইউনিটি এণ্ড ইণ্টাৰ কমিউনিটি ডায়লগ বুজি পাইছেনে চ' গতিকে এডপ্টিং নন ভাইলেঞ্চ ষ্ট্ৰেটেজিজ নন ভাইলেঞ্চটো আজিৰ দিনতো সেইকাৰণে ইম্পৰ্টেণ্ট হয় আৰু ফাণ্ডামেণ্টেল ডিউটি যিটো আছে আমাৰ তাত সেইকাৰণে কোৱা গৈছে যে চেৰিছ যিটো ফ্ৰীডম ষ্ট্ৰাগল যিখিনি ভেলু আছিলে বা প্ৰিন্সিপল আছিলে চ' ফ্ৰীডম ষ্ট্ৰাগলৰ প্ৰিন্সিপলৰ ভিতৰত নন ভাইলেঞ্চটো খুব ওপৰত থাকিব সত্যাগ্ৰহ থাকিব পেছিভ ৰেজিষ্টেঞ্চ থাকিব এক্টিভ ইনভলভমেণ্ট থাকিব বুজি পাইছেনে চ' গতিকে যিটো আমাৰ ইম্পৰ্টেণ্ট হয় আৰু ইয়াত কৈছে যে হিন্দু মুছলিমৰ যিটো এটা ইউনাইটেড এফৰ্ট আছে সেইটো সদায় কামত আহে যিটো আমি লক্ষ্ণৌ পেকত দেখিলোঁ বুজি পাইছেনে চ' গতিকে এইখিনি বস্তু আমাৰ ইম্পৰ্টেণ্ট হয় প্ৰিলিমছতো আহিছে মেইনছতো আগতে আহিছে চ' গতিকে লেটছ মুভ এহেড অ'কে নেক্সট যিটো আৰ্টিকল আছে ইট ইজ এবাউট দ্য জাষ্টিছ ইজ নট এবাউট টিচিং ছামৱান ইন ইলেকশ্যন অ'কে চ' গতিকে ইয়াত আমি যদি কেছ ষ্টাডি এটা চাওঁ চ' এনেকুৱা ধৰণৰ কেছ ষ্টাডি আপোনালোকৰ আহিব পাৰে বা আপোনালোকে GS পেপাৰ
2 আৰু GS পেপাৰ 4ত আপুনি লিখিব পাৰে কাৰণ কি ইয়াত কথাটো এনেকুৱা আছিল যে কাষ্টডিয়েল ডেথৰ কথা আছে কাষ্টডিয়েল ডেথ মানে কি যে পুলিচে যেতিয়া এৰেষ্ট কৰে সো গতিকে তেওঁ কিবা কিবি হৈ কহাবৰ কাৰণে ধৰি লওক অলপ কি কয় তেওঁলোকৰ ওপৰত ইণ্টাৰেকশ্যন হয় একচুৱেলি ইণ্টাৰেকশ্যনটো ভায়োলেণ্ট হ'ব নালাগে কিন্তু আজিকালি ভায়োলেণ্ট হৈ যায় সো ইয়াতে তেনেকুৱা এটা কেছ কথা কৈছে যে য'ত ছত্তীশগড়ত হাইকোৰ্ট জাজমেণ্ট এটা আছিলে যে 2025ত ৰিচেণ্টলি ছত্তীশগড়ত এটা হাইকোৰ্ট জাজমেণ্ট এটা আহিলে ঠিক আছে তাৰ ওপৰত ক্ৰিটিচিজমটো আছিলে যে ৰিগাৰ্ডিং এ দলিত মেন ডাইড ইন 2016 আণ্ডাৰ কাষ্টডিয়েল ডেথ সো গতিকে ট্ৰায়েল যিটো কোৰ্ট আছিলে তো তাত তেওঁলোকে কি কৰিলে 4জন পুলিচ অফিচাৰক মাৰ্ডাৰ কেছত তেওঁলোকে কি কৰিলে কনভিক্ট কৰিলে যে 4জন পুলিচ অফিচাৰ তেওঁক পিটি মাৰি পেলালে সো গতিকে এইটো মাৰ্ডাৰ কেছত তেওঁলোকক কি কৰিলে কনভিক্ট কৰিলে কিন্তু হাইকোৰ্টত যেতিয়া কেছটো চলিলে হাইকোৰ্টে ক'লে যে তেওঁলোকে একচুৱেলি মানে এটা শিক্ষাহে দিব বিচাৰিছিলে কাক সেই যিজন মানুহক তেওঁলোকে মানে ইণ্টাৰেকশ্যন কৰাইছিলে সো গতিকে সেইকাৰণে ইয়াত কৈছে যে কালপেবল হোমিচাইড নট এমাউণ্টিং টু মাৰ্ডাৰ সো গতিকে ছেকশ্যন 304হে তেওঁলোকক গিল্টি পাইছে চাইটিং যে এইটো উদাহৰণ হিচাপে দিছে যে পুলিচ অফিচাৰ্ছ আৰ ইণ্টেণ্ডেড টু টিচ এ লেছন টু দ্য ভিক্টিম ফৰ এলিগড মিছবিহেভিয়াৰ ৰাডাৰ দেন কিল হিম সো গতিকে পুলিচে হেনো এইকাৰণেহে মাৰধৰ কৰিছিলে যাতে তেওঁক এটা শিক্ষা দিব পাৰি সো গতিকে এতিয়া ইয়াতে সেইকাৰণে জাষ্টিচ ইয়াত মানে টাইটেলটো এইটো দিছে যে জাষ্টিচ ইজ নট এবাউট এ টিচিং ছামৱান এ লেছন সো গতিকে কোনোবাই কাৰোবাক এটা লেছন বা এটা শিক্ষা দিবৰ কাৰণে যদি মৰিয়া মাৰি পেলায় সো গতিকে এইটো কেনেকুৱা ধৰণৰ জাষ্টিচ হ'ব সো গতিকে এই যিটো বস্তু আছে য'ত আমি কাষ্টডিয়েল ডেথটো এটা আনএথিকেল এটা একশ্যন কৰিছোঁ তাত আমি এইটো লিখিব পাৰোঁ বা কেতিয়াবা আমাৰ এনেকুৱা আহে যে এনেকুৱা কোৱা যে যিটো বস্তু আনএথিকেল হয় কিন্তু লিগেলো হয় সো তেনেকুৱা বস্তু এটাৰ ভিতৰত আপোনালোকে কাষ্টডিয়েল ডেথটো ক'ব পাৰে কাৰণ কি আজিৰ দিনত কাষ্টডিয়েল ডেথটো লিগেল একদম নহয় তথাপিতো এইটো একদম কমপ্লিটলি আনএথিকেল হয় তথাপিতো কিছুমান ক্ষেত্ৰত আমি দেখিছোঁ ইয়াত যে এইটো মাৰ্ডাৰ বুলি ধৰা নাই কি বুলি ধৰিছে এইটোক এনেকুৱা বুলি ধৰিছে যে এইটো এটা শিক্ষা দিব বিচাৰিছিলে তাৰ কাৰণেহে তেওঁলোকে মাৰিছিলে বুজি পাইছেনে কিন্তু মাৰত তেওঁ মৰি গ'ল সো ইয়াত কিন্তু আৰ্গুমেণ্টটো এইটো দিছে যে এইটো এটা মাৰ্ডাৰ হয় কেলৈ কাৰণ কি এই পষ্ট মৰ্টেম ৰিপৰ্টত কৈছে যে 26 wounds আছিলে সো গতিকে 26 জেগাত তেওঁ ঘা লাগিছিলে বা দুখ পাইছিলে সো গতিকে মেন ডাইড আফটাৰ 1 hour অফ এৰেষ্ট ডেছপাইট এ মেডিকেল চেকআপ শ্ব'জ ন' প্ৰায়ৰ ইঞ্জুৰিজ সো গতিকে তেওঁ আগৰ কোনো ধৰণৰ ইঞ্জুৰি নাছিলে কেৱল 1 ঘণ্টাৰ ভিতৰতে তেওঁ কেনেকৈ মৃত্যু হ'ব পাৰে আৰু তেওঁৰ গাত 26টা wound বা আঘাত কেনেকৈ আহিলে সো গতিকে এইটো কমপ্লিটলি এটা মানে আনএথিকেল প্ৰেক্টিছ হৈছে এগেইনষ্ট দ্য ইথোছ অফ চিভিল ছাৰ্ভিচ okay so the substantive points ki ase the high court acquitted the prime accused under the scheduled caste and scheduled tribes prevention of atrocities act 1989 demanding specific proof of caste motivated violence so the amar etia mane legal system to so complex বুজি পাইছে সো গতিকে আপোনালোকে সব কথা ক'ব পাৰে মানে জাষ্টিফাই কৰিব লাগিব যে কাষ্ট মোটিভেটেড যে ভায়োলেন্স হৈছিলে তাৰ কোনো এভিডেন্স নাই যে স্পেসিফিক প্রুফ দিব লাগিব সো ইগনোৰিং দ্য লাইভড ৰিয়েলিটি অফ কাষ্ট পাৱাৰ ডাইনামিক্স ইন ৰুৰেল ইণ্ডিয়া সো গতিকে কাষ্ট আৰু পাৱাৰৰ যিটো ডাইনামিক্স আছে যে এইটো দলিত হোৱাৰ কাৰণে তেওঁ বেছি মৰি আছিলে বুজি পাইছেনে সো গতিকে এইখিনি বস্তু আছে দ্য আৰ্টিকল আৰ্গিউজ দ্যাট দ্য ফ্ৰেমিং ভায়োলেন্স এজ আ টিচিং লেছন reflects a deeper institutional mindset where the police brutality is rationalized so dike etu teaching a lesson boli jodi ami kom je moria mai dia pisot titihale etu eta encouragement he hol towards the police brutality so police brutality to actually judiciary condemn koribo laisile okay ji no so it is a tool for discipline or deterrence rather than a aberration so it highlights how such language reinforces a culture where officers act with excessive zeal viewing violence as lawful but overdone আমি অলপ আগত যেটো এটা আৰ্টিকল পঢ়িছিলো যত মানে গান্ধীয়ান প্ৰিন্সিপলটো কি আছিল যে নন ভায়োলেন্স হয়নে নহয় কিন্তু আমি এতিয়া কি দেখিছো ৰিয়েলিটিটো চক এতিয়া যে নন ভায়োলেন্স মুভমেন্ট যেটো ধৰক আমি আছিলে সো তাৰ কমপ্লিট বিপৰীত এটা ছবি আমি ইয়াত দেখিছো যত কি কৈছে যে violently এজন হয় তেওঁ দুখী হ'ব পাৰে কিন্তু আমি ভায়োলেন্ট ওয়ে তেওঁ ইন্টাৰেকশন কৰিব নালাগে বুজি পাইছেনে ওকে সো গতিকে ব্ৰিটিছ যেটো এটা কলোনিয়েল মাইন্ডসেট আছিলে যে ব্ৰিটিছে যিখিনি ধৰিল পুলিশ প্ৰশাসন তৈয়াৰ কৰি থৈ গৈছিলে ডিউৰিং देयर এক্সপ্লয়টেটিভ কলোনিয়েল ফেজ সেই যেটো এটা সেটআপ আছিলে মাইন্ডসেট এটিটিউড আজিও হেতু আছে
সো সেইকাৰণে আমাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই কি কৈছে যে এই যিটো আজাদী কা অমৃত মহোৎসৱ তেওঁলোকে পাতিছে that leads to India develop intends to India develop by 2047 তাত তেওঁ এটা বহুত ইম্পৰ্টেণ্ট ফ'কাছ দিছে সেইটো হৈছে যে টু ডু এৱে উইথ কলনিয়েল মাইণ্ডছেট সো গতিকে যিটো আমাৰ ধৰি লওক বিউৰোক্ৰেচি আছিলে সেইটোৰ ৰোল বেছ কৰিব বিচাৰিছে ফ্ৰম ৰুল বেছ আগতে ৰুল বেছড আছিলে বুজি পাইছেনে সো গতিকে ইনঅৰ্গেনিক আছিলে এতিয়া সেইটো অৰ্গেনিক কৰিব বিচাৰিছে ঠিক তেনেকৈ ইয়াতো এইটো পুলিচৰ ক্ষেত্ৰতো একেই সো গতিকে আগতে আমি ধৰি লৈছিলোঁ যে এইবিলাক এইখিনি মানে আমাৰ ছাবজেক্টছ হয় বুজি পাইছেনে সো গতিকে যদি ছাবজেক্টছ বুলি ধৰোঁ তেতিয়াহ'লে মাৰধৰ কৰিম আমি কিন্তু আজিৰ দিনত আমি এইটো ভাবিব লাগিব যে যিখিনি মানুহৰ লগত আমি ডিল কৰিছোঁ দে আৰ চিটিজেন অ'কে এণ্ড দিছ চিটিজেন হেভ ছাম ৰাইটছ সো গতিকে ৰাইট বিয়েৰিং চিটিজেনক আমি ডিল কৰি আছোঁ পুলিচ হওক প্ৰশাসন হওক আমি কোনো ছাবজেক্টক ডিল কৰা নাই যাতে আমি যেতিয়া মন যায় তেতিয়া পিটিব পাৰোঁ মৰিয়াই মাৰি পেলাব পাৰোঁ সো গতিকে এইখিনি বস্তু এটা খুব ইম্পৰ্টেণ্ট হয় আপোনালোকে এথিক্সৰ ক্ষেত্ৰত আপোনালোকে লগাব পাৰিব GS পেপাৰ 2ত লগাব পাৰিব যে কেনেকৈ আমাৰ গভৰ্নেন্স চেঞ্জৰ দৰকাৰ আছে পুলিচ ৰিফৰ্ম কিয় দৰকাৰ আছে কেনেকৈ আমি তেওঁলোকক প্ৰশিক্ষণ দিম কেপাচিটি বিল্ডিং কৰিম যাতে তেওঁলোকে হাউ টু ইণ্টাৰগেট সেইটো আমি ঠিক কৰিব পাৰি বাট ঠিক তেনেকৈ আমি যদি চাওঁ যে ইয়াতে খুব ইম্পৰ্টেণ্ট বস্তু এটা আছে নুৱেঞ্চেছটো যদি চাওঁ সেইটো হৈছে কাষ্ট ডিভাইড বুজি পাইছেনে এই যিটো দলিতৰ প্ৰতি আমাৰ জেনেৰেল কাষ্টৰ বা আপাৰ কাষ্টৰ যিটো এটা ঘৃণা আছে আনটাচেবিলিটিটো গৈছে কিন্তু যিটো এটা মেণ্টেল আনটাচেবিলিটি আছে যিটো এটিটিউডিনেল আনটাচেবিলিটি আছে সেইটো কিন্তু এতিয়াও আছে বুজি পাইছেনে সো সেইকাৰণে আমি দলিতখিনিক দেখিলে আমি ভাবোঁ যে এইটো চুৰ কৰিছে মানে বুজি পাইছেনে সো গতিকে তাক আমি মাৰধৰ কৰিবলৈ কেতিয়াও আমি মানে পিছ নহ'বো সো গতিকে এই যিটো এটা ছ'চিয়েল ফেব্ৰিকৰ এটা লাইভ এক্সাম্পল আমি ইয়াত দেখিছোঁ যে এতিয়াও আমাৰ সেই দলিতৰ প্ৰতি থকা যিটো ডিগনিটি আছে সেইটো কিন্তু এতিয়াও এনচিঅ'ৰ হোৱা নাই সো গতিকে ছ'চিয়েল ৰিফৰ্ম আমাৰ লাগিব এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম লাগিব আমাৰ পুলিচ ৰিফৰ্ম আমাৰ লাগিব আমাৰ টেকন'লজিকেল ইনফিউজন লাগিব আমাৰ কেপাচিটি বিল্ডিং লাগিব আমাৰ এথিকেল ইনফিউজন লাগিব আমাৰ মৰেল কনচায়েঞ্চ ডেভেলপমেণ্ট লাগিব সো এইবিলাক গোটেইখিনি বস্তু লাগিব তেতিয়াহে আমাৰ কি হ'ব বা ষ্ট্ৰিক্ট ল লাগিব আমাৰ জুডিচিয়েৰীত পাৰচিষ্টেঞ্চ লাগিব মানে কনচিষ্টেঞ্চি লাগিব এখন ট্ৰায়েল কোৰ্টে এটা জাজমেণ্ট দিলে তাৰ কমপ্লিটলি অপ'জিট এটা জাজমেণ্ট দিছে হাইকোৰ্টে সো গতিকে এনেকুৱা ধৰণৰ জুডিচিয়েৰীত যদি আমি ইনকনচিষ্টেঞ্চি দেখোঁ য'ত এনেকুৱা ধৰণৰ ৰিজন বা আৰ্গুমেণ্টো দিয়া যায় যে ইট ইজ অনলি ইণ্টেণ্ডেড টু লাৰ্ণ লেচন ৰাডাৰ দেন টু ইণ্টেণ্ড এ মাৰ্ডাৰ when there is a person who has lost his life after just 1 hour after being arrested in a police custody so গতিকে এইটো এটা খুব দুখজনক কথা বা যি নহওক তো এইখিনি বস্তু আমাৰ চেলেঞ্জেছ কি কি আছে এইখিনি আমি দেখিছোঁ কাষ্ট চেলেঞ্জেছ আছে ছ'চিয়েল ডাইমেনশ্যনছখিনি আমি দেখুৱাইছোঁ কি ৱে ফৰৱাৰ্ড ল'ব লাগিব সেইখিনি ইয়াত ধুনীয়াকৈ দিয়া গৈছে যে লিগেল ৰিফৰ্ম লাগিব আমাৰ পুলিচ ৰিফৰ্ম লাগিব জুডিচিয়েৰী মেজাৰ্ছ লাগিব যে কনচিষ্টেঞ্চি থাকিব লাগিব আমাৰ ঠিক তেনেকৈ ইনষ্টিটিউচনেল ফ্ৰেমৱৰ্কটো ষ্ট্ৰং কৰিব লাগিব ছ'চাইটিয়েল যিটো কমিউনিটি পুলিচিং আছে এৱেৰনেছ কেম্পেইন আছে চিভিল ছ'চাইটি অভাৰচাইট আছে মিডিয়াৰ ৰোলটো বহুত ইম্পৰ্টেণ্ট আৰু টেকন'লজিকেল ইণ্টিগ্ৰেশ্যন লাগিব আৰু এথিক্সো ইম্পৰ্টেণ্ট আছে ইয়াত বুজি পাইছেনে মৰেলিটি ইম্পৰ্টেণ্ট আছে ইয়াত অ'কে লেটছ মুভ আহেড অ'কে চ' নেক্সট যিটো আৰ্টিকল আছে সেইটো যিটো আমি গম পালোঁ যে ৰিমুভেল অফ প্ৰাইম মিনিষ্টাৰ ইনক্লুডিং চিফ মিনিষ্টাৰ্ছ when they are alleged with criminal charges so গতিকে যিটো আমাৰ আমি কৈছোঁ যে ক্ৰিমিনেলাইজেশ্যন অফ পলিটিক্স বা পলিটিচাইজেশ্যন অফ ক্ৰিমিনেল এই দুইটা বস্তুক কাৰ্ভ কৰিবৰ কাৰণে এইটো নাইকিয়া কৰিবৰ কাৰণে আৰু প্ৰভিটি ইন গভাৰ্নেন্স সেইটো প্ৰমোট কৰিবৰ কাৰণে টু এলিমিনেট দ্য প্ৰেক্টিচ অফ কৰাপশ্যন চ' তাৰ কাৰণে আমাৰ এইটো ৰুল আহিছে তথাপিতো ইয়াত কৈছে যে ফেডাৰেল ষ্ট্ৰাকচাৰটো ইয়াত কি হ'ব পাৰে ডেমেজ হ'ব পাৰে কাৰণ কি এই যিখন বিল আহিছে বহুত বেছি ডাউট কৰিছে যে যিখিনি ধৰি লওক আমাৰ অপজিশ্যনত থকা যিখিনি ধৰি লওক ষ্টেট আছে তেওঁলোকৰ যিখিনি চিফ মিনিষ্টাৰ্ছ আছে সেই চিফ মিনিষ্টাৰখিনিক আঁতৰাবৰ কাৰণে এইটো এটা মানে ভাল উপায় এনেকুৱা ধৰণৰ বা এইটো এটা উপায় উলিয়াইছে তেওঁলোকে লিগেল এটা প্ৰচেছ উলিয়াইছে যেনে ধৰি লওক ৰিচেণ্টলি আমি দেখিছোঁ যে অৰবিন্দ কেজৰিৱালক ধৰা গৈছিলে ইডিয়ে চ' গতিকে এতিয়া ক্ৰিমিনেল চাৰ্জত যদি তেওঁলোকক লগাই দিয়ে তেতিয়া অৰবিন্দ কেজৰিৱাল মানে অট'মেটিকেলি হি হেজ টু আউটষ্ট ফ্ৰম দ্য চেয়াৰ অফ চিফ মিনিষ্টাৰ বুজি পাইছেনে চ' গতিকে এইটো এটা অট'মেটিক ৰিমুভেলৰ কথা কৈছে চ' গতিকে চেণ্টাৰে ষ্টেটক ভয় খুৱাব পাৰে যে যদি তোমালোকে নিগ'চিয়েশ্যন যেনেকৈ ধৰি লওক আমাৰ এতিয়া GST ৰিফৰ্ম আহি আছে য'ত 28% আৰু 12% যিটো স্লেব আছে সেইটো কাটি পেলাই কি কৰিব যে 5% আৰু 18%টো থাকিব চ' ইয়াতে চেণ্টাৰ আৰু ষ্টেটৰ মাজত
যথেষ্টখিনি কি হ'ব ডিবেট এণ্ড ডিছকাশ্যন হ'ব ইয়াতে এইটো ইনডাইৰেক্টলি থ্ৰেট দিব পাৰে চেণ্টাৰে যে তোমালোকে যদি এইটো নামানা তোমালোকে যদি এইখিনি কম্প্ৰমাইজ নকৰা কিন্তু আমাৰ ওচৰত কিন্তু উপায় আছে বুজি পাইছেনে চ' গতিকে চিফ মিনিষ্টাৰজনক আমি কি কৰিব পাৰিম এৰেষ্ট কৰাব পাৰিম ইন চাম ক্ৰিমিনেল কেছেছ আৰু যদি তেওঁ এৰেষ্ট হয় তেওঁ অট'মেটিকেলি নিজৰ পদ হেৰুৱাব চ' গতিকে এইবিলাক বস্তু দেখোন কাইলৈ চেণ্টাৰ আৰু ষ্টেটৰ মাজত নিগ'চিয়েশ্যন বা বাৰ্গেনিঙত কি কৰিব ইনডাইৰেক্টলি হেল্প কৰিব বা হেল্প নহয় এইটো এক্সেক্টলি ক'বলৈ গ'লে কোৱাৰেশ্যন হ'ব বুজি পাইছেনে পাৱাৰ কোৱাৰেশ্যন ঠিক তেনেকৈ ইয়াত চেণ্ট্ৰেলাইজেশ্যন অফ পাৱাৰ হ'ব ছেপাৰেশ্যন বা ফেডাৰেল ষ্ট্ৰাকচাৰটো দুৰ্বল হ'ব চ' যিটো কিন্তু ইণ্ডিয়াৰ যিটো ফেব্ৰিক ডেম'ক্ৰেটিক ফেব্ৰিক তাৰ কাৰণে কিন্তু এইটো এটা ষ্টিণ্ট বা এইটো এটা দাগ হ'ব চ' গতিকে সেইখিনি বস্তুকে ইয়াত ক্ৰিটিকেলি চোৱা গৈছে কাৰণ কি চব বস্তুৰে সদায় থেচিছ আৰু এণ্টিথেচিছ দুইটা আমি ডিছকাছ কৰিব লাগিব তেতিয়াহে ডিছকাশ্যনটো ফ্ৰুটফুল হ'ব আৰু এই দুইটা ডিছকাশ্যনৰ পৰা এইমটো এইটো হয় যে কেনেকৈ আমি তাৰপৰা চিন্থেচিছটো উলিয়াম চ' গতিকে ইয়াত সেইটোকে কোৱা গৈছে যে ন' ডাউট এইটো এটা খুব ভাল উপায় হয় কাৰণ কি আমি বাৰে বাৰে পঢ়ি থাকোঁ যেতিয়া আমি এথিক্স পঢ়োঁ বা GS2 পঢ়োঁ যে গাভাৰ্নেন্স ফেইলিয়াৰ মূল এটা কাৰণ হৈছে নেপটিজিম গাভাৰ্নেন্স ফেইলিয়াৰ এটা মূল কাৰণ হৈছে কৰাপশ্যন lack of probity in governance criminalization of politics politicization of criminal কিন্তু এইবিলাক বস্তু ঠিক কৰিবৰ কাৰণে যিটো ল আনিছে সেই লটো কিন্তু সেনসিটিভ হয় সো তাকো যাতে মিসইউজ নহয় সেইটো কিন্তু মনত ৰাখিব লাগিব কাৰণ কি আমি কি দেখিছো যে এৰিষ্টটলে যেতিয়া মানে সিটি ষ্টেট বা পলিটিক্সটো যেতিয়া থিওৰাইজ কৰিছিলে তেওঁ এটা কৈছিলে যে মনাৰ্কিটো সবতছে ভাল হয় কিন্তু এজন মানুহে যেতিয়া ৰুল কৰিব কিন্তু মনাৰ্কিটো যদি বেয়া হৈ যায় তেতিয়ালে সেইটো হৈ যাব টাইৰেনি বুজি পাইছেনে সো গতিকে সেইকাৰণে তেওঁ মনাৰ্কিটো যদিও ভাল কিন্তু সেইটো সাপোৰ্ট কৰা নাছিলে তেওঁ কি সাপোৰ্ট কৰিছিলে তেওঁ সাপোৰ্ট কৰিছিলে যে এলিগাৰ্কি বা এৰিষ্ট্ৰক্ৰেসি য'ত কি কৰিব যে ওয়াইজ মানুহে কি কৰিব ৰুল কৰিব যদি এটো বেয়া হয় তেতিয়াহলে কি হ'ব যে এটো বেয়া হৈ গলে কি হ'ব ডেমক্ৰেসিলে কনভাৰ্ট হ'ব সো যিটো যদিও এটো ভাল হয় বেয়া হলে ইমান বেয়ালে না যাব কিন্তু যদিও মনাৰ্কিটো খুব ভাল হয় কিন্তু এটো যদি বেয়া হ'লে হয় তেলে এটো টাইৰেনিলে কনভাৰ্ট হ'ব হুইচ ইজ মোস্ট ডেঞ্জারাস সো ইয়াতো কথাটো তেনেকুৱা হয় যে ভাল বস্তুটো ঠিক আছে কিন্তু এটো যদি বেয়া হ'লে হয় তেলে কোনটো ৰূপ পাব হেতু আমি যাতে এনালাইসিস Okay, so the article says it aims to promoting probity accountability among the high public officials, including the Prime Minister and the Chief Ministers and Ministers. These bills propose that such officials lose their position. Position of if detained by law enforcement for offences punishable by imprisonment of 5 years or more. বুজি পাইছেনে সো গতিকে তেওঁলোকক যদি ডিটেইন কৰিব পৰা যায় ডিটেইনটো সবকে কৰিব পৰা যাব বুজি পাইছেনে ডিটেইন মানে এৰেষ্ট কৰা আৰু কেনেকুৱা ধৰণৰ লট এৰেষ্ট কৰিব লাগিব যিটো ধৰ যি ল বিলাক যদি কনভিকচনত আহি যায় বা তেওঁলোকক যদি দোষী হিচাপে প্ৰমাণ হয় তেতিয়ালে এটলিষ্ট 5 বছৰ তেওঁ জেল হ'ব তেনেকুৱা ধৰণৰ যদি ল আন্ডাৰ যদি সেই মানুহজনক ডিটেইন কৰা যায় তেতিয়ালে তেওঁ সেই পোষ্টটো আঁতৰি যাব সো এইটো এটা বহুত ভয়ানক কথা with a reinstatement possible upon the acquittal. The substantive content highlights a pattern where the central investigation agencies such as ED, Central Bureau of Investigation, CBI are alleged used to target the opposition leaders. কাৰণ কি আমি এটো দেখিছো যে ED যেটো আছে এনফোর্সমেন্ট ডাইৰেক্টৰেটে 5 বছৰত কেদিনমান আগত হেতু আহিছিলে যে 5000 কেছ কি কৰিলে তেওঁলোকে লঞ্চ কৰিলে 5000 কেसेस are being prepared বা তেওঁলোকে প্ৰডিউস কৰিলে কিন্তু ইয়াৰ কনভিকশন ৰেট কিমান 10% so only 10% of those cases বুজি পাইছে মানে 5000 কেছৰ ভিতৰত 500 কেছতহে কি হৈছে তেওঁলোকে কনভিক্ট কৰাব পাইছে মানে দুখীজনক শাস্তি দিয়াব পাইছে so গতিকে বাকি যিটো 4500 মানুহ সেই মানুহখিনিৰ ওপৰত কোনো ধৰণৰ কি নাই এভিডেন্স নাই এনে তেওঁলোকক কি কৈছে এৰেষ্ট কৰিছে so গতিকে মিসইউজ অফ দিস এনফোর্সমেন্ট এজেন্সিজ হেতু কিন্তু এটা ডাঙৰ আমাৰ ইন্ডিয়াত এটো এটা ইস্যু হয় সো গতিকে CBI হক ED হক এইবিলাকক যদি আমি মিসইউজ কৰাও তেতিয়াহলে দেখোন পটক CM হক মিনিষ্টাৰ হক এইবিলাকৰ দেখোন পদ খালি হ'ব তেতিয়া কি হ'ব তেতিয়া হ'ব এনাৰ্কি তেতিয়া হ'ব কি পলিটিক্যাল যেটো পলিটিক্যাল ইনষ্টেবিলিটি কি কৰিব ইকোনমিক আনসাৰ্টেনিটি আনি দিব কাৰণ কি যদি পলিটিক্যাল ইনষ্টেবিলিটি আহে তেতিয়ালে ধৰি কি হ'ব যে কোনো ধৰণৰ ইনভেষ্টমেন্ট কনফিডেন্স নাথাকিব প্ৰাইভেট প্লেয়াৰ কনফিডেন্স ফিল নকৰিব যে আমি ইনভেষ্ট কৰিম হয়
কাইলৈকে যদি ধৰি লওক সেই চিফ মিনিষ্টাৰজন মানে জেললৈ যাবলগীয়া হয় বা তেওঁলোক যদি ইডিয়ে যদি তেওঁক গ্ৰেপ্তাৰ কৰে তেওঁতো চিফ মিনিষ্টাৰ হৈ নাথাকিব চ' গতিকে মোক এই গ্ৰাণ্টটো দিব নে নিদিয়ে কাৰণ কি আজিৰ দিনত আমি যদি চাওঁ যে টাটাই যিটো ছেমি কণ্ডাক্টৰ ইয়াত আমাক বহুৱালে সেইটোত অসম গভৰ্ণমেণ্টে কমপ্লিটলি লেণ্ড ডনেট কৰিছে বুজি পাইছেনে 100% লেণ্ড ডনেট হৈছে তাত টাটা গ্ৰুপে 1 টকাও লেণ্ডৰ কাৰণে দিবলগীয়া হোৱা নাই যদি চিফ মিনিষ্টাৰ সলনি হৈ যায় যদি মানে পলিটিকেল ৰিজিম চেঞ্জ হয় যদি সেইটো উল্টা কৰি দিয়ে যে নহ'ব তোমালোকে এতিয়া লেণ্ডৰ কাৰণেও পইচা দিব লাগিব টেক্স দিব লাগিব বুজি পাইছেনে আগতে ধৰি লওক ইমান ডাঙৰ লেণ্ডৰ কাৰণে 1 টকাও মানে তেওঁলোকে লেণ্ড টেক্স নিদিয়ে বুজি পাইছেনে গতিকে এই ধৰণৰ যদি আনচাৰ্টেনিটি থাকে বা এটা দুটা তেনেকুৱা যদি এভিডেঞ্চ ওলাই যায় য'ত আগতে ধৰি লওক আগৰ ৰিজিমটোৱে কনচেশ্যন দিছিলে কিন্তু এইটো ৰিজিমে নিদিলে চ' তেতিয়া প্ৰাইভেট ইনভেষ্টমেণ্ট আহিব জানো বুজি পাইছেনে উইদাউট প্ৰাইভেট ইনভেষ্টমেণ্ট আমাৰ যিটো ছ'চিয়েল ইনফ্ৰাষ্ট্ৰাকচাৰ আছে সেইটো কেতিয়া ভাল নহ'ব বুজি পাইছেনে কাৰণ কি গভৰ্ণমেণ্টে অকল ৱেলফেয়াৰ স্কিমৰ কাৰণে খৰচ কৰোঁতে যাব চ' এইবিলাক বস্তু আমাৰ কি আছে কিন্তু ৰেপাৰকেশ্যনছ আছে ইকনমিক বেনিফিট পলিটিকেল বেনিফিট ছ'চিয়েল বেনিফিট চব বস্তু লগ লাগি আছে এনভাইৰমেণ্টেল অকেজনটো ইয়াত আছে এথিক্সো ইয়াত সোমাই আছে গভাৰ্নেন্স ফেইলিয়াৰটো আৰু বেছি হ'ব চ' গতিকে এইটো এটা ফেডাৰেলিজিম যিটো ষ্ট্ৰাকচাৰ আছে ছ'চাইটি পলিটি ফালৰ পৰা যদি চাওঁ তাত হেম্পাৰ আছে চ' কালচাৰেল ডমিনেঞ্চ হ'ব ইয়াত চ' এইখিনি বস্তু কিন্তু আমি চাব লাগিব অ'কে চ' গতিকে ইয়াত কৈছে যে ইট পইণ্টছ টু ৰিচেণ্ট এক্সাম্পলছ লাইক দ্য এৰেষ্ট অফ অপজিশ্যন CMs যিটো আমি ক'লোঁ অৰবিন্দ কেজৰিৱালৰ কথা ৱেৰ দ্য ইনভেষ্টিগেশ্যনছ ইণ্টেনচিফাই when the individuals are in the opposition but cases upon the switching to the ruling Bharatiya Janata Party the article argues that these bills presented as a measure for integrity actually undermine the federal principles by empowering the center with arbitrary power against the political rivals it emphasizes how laws like the money laundering PMLA unlawful UAPA make bail difficult turning that detention into a tool for political removal so গতিকে এইখিনি বস্তু আমাৰ কিন্তু আছে ঠিক আছে so গতিকে ইয়াত এটা ক্ৰিটিচিজম আছে যিটো ক্ৰিটিচিজম আমি জানিব লাগিব so এই ক্ৰিটিচিজমটো ওপৰত এই আৰ্টিকলটো আছে আজিৰ দিনত এইটো এটা চৰ্চাত থকা এটা ইস্যু হয় কি চেলেঞ্জেছ আছে যে অভাৰআৰ্কেল চেণ্ট্ৰেল অভাৰআৰ্ক যিটো আছে মানে অভাৰ চেণ্ট্ৰেলাইজেশ্যন ফিজিকেল ইম্বেলেঞ্চৰ কথা আমি অলৰেডি কৈছোঁ ষ্টেটক তেতিয়াহ'লে ডিপেণ্ডেঞ্চি হৈ যাব চেণ্টাৰৰ ওপৰত ভয় খাই থাকিব চেণ্টাৰৰ ওপৰত যে কেতিয়া মোৰ মানে এনেকুৱা হ'ব যে গভৰ্ণৰ যিটো পোষ্ট গভৰ্ণৰ পোষ্টটো ইট ইজ ইয়াক কোৱা হয় যে ইন দ্য প্লেজাৰ অফ দ্য প্ৰেচিডেণ্ট একচুৱেলি বুজি পাইছেনে চ' গতিকে প্ৰেচিডেণ্টে যেতিয়াই মন যায় তেতিয়াই গভৰ্ণৰক আঁতৰাব পাৰে এতিয়া প্ৰেচিডেণ্ট মানে হৈছে চেণ্ট্ৰেল গভৰ্ণমেণ্ট বা কেবিনেট কাৰণ কি কেবিনেটৰ ডিচিশ্যন নহ'লে প্ৰেচিডেণ্টে একো কৰিব নোৱাৰে সেইটো আমাৰ কনষ্টিটিউশ্যনত আছে চ' গতিকে আমি যদি ইনডাইৰেক্টলি চাওঁ যে গভৰ্ণৰ এজনে আজিৰ দিনত নিজৰ যিটো পজিশ্যন সেইটো কেৱল চেণ্ট্ৰেল গভৰ্ণমেণ্টখনৰ কেবিনেটৰ প্লেজাৰত কামটো কৰি আছে আজি যদি চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ কেবিনেটে যদি ভাবে যে মই এজন গভৰ্ণৰক আঁতৰাই দিব পাৰিম তে আঁতৰাই দিব পাৰিম বুজি পাইছেনে তাত কোনো ধৰণৰ কি নাই ডিফিকাল্টি নাই চ' গতিকে কাৰণ কি প্ৰেচিডেণ্টক তেওঁলোকে এটা এডভাইচ দিব আৰু প্ৰেচিডেণ্টে লগালগ সেই এডভাইচটো এক্সিকিউট কৰিব এণ্ড দ্য গভৰ্ণৰ উইল ৰিমুভ কিন্তু সেই একজেক্টলি বস্তুটো চিফ মিনিষ্টাৰৰ ওপৰতো হ'ব এতিয়া বা ষ্টেটবিলাকৰ মিনিষ্টাৰ ক্ষেত্ৰতো হ'ব কেবিনেটে ধৰি লওক কি কৰিব যে ইডি ক'ব যে আণ্ডাৰ এইটো ছেকশ্যনত তাক এৰেষ্ট কৰিব লাগে সেই CM-জনক বা সেই চিফ মিনিষ্টাৰজনক অনাৰেবল চ' গতিকে তেওঁক এৰেষ্ট কৰাৰ লগে লগে কি হ'ব যে সেই পদটো হেৰাই পেলাব চ' গতিকে এইটো ইনডাইৰেক্টলি কি হৈছে যে ফেডাৰেল যিটো ষ্ট্ৰাকচাৰ আছিলে ফেডাৰেল ষ্ট্ৰাকচাৰটো কি আছিলে যে চেণ্টাৰ আৰু ষ্টেট ইকুৱেলি পাৱাৰফুল হয় কোনো কাকো ৰিমুভ কৰিব নোৱাৰে বুজি পাইছেনে ছেপাৰেশ্যন অফ পাৱাৰ যিটো আমি মণ্টেস্কিউৰ দিনত আমি এইটো ইমাৰ্জ হৈছিলে চ' গতিকে এইখিনি বস্তু কিন্তু আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয় আৰু যদি ফেডাৰেল ষ্ট্ৰাকচাৰটো নাথাকে তেতিয়াহ'লে ছেপাৰেজিম আহিব ইয়াত বহুত দিগদাৰ হ'ব চ' গভৰ্ণৰ ৰুলৰ কথা কোৱা গৈছে এচিমেট্ৰিক ফেডাৰেলিজিমৰ কথা কোৱা গৈছে যিটো আমি অলৰেডি কৈছোঁ লিগেল হাৰ্ডেলৰ কথা আছে ইকনমিক ডিছপেৰিটি যিটো কৈ থাকে ইমাৰ্জেঞ্চি প্ৰভিজনৰ ক্ষেত্ৰতো চ' গতিকে এইখিনি বস্তু আমাৰ কি আছে ইয়াত আছে চ' গতিকে আজিৰ কাৰণে ইমানেই আছিলে হোপ ইউ এনজয় ইয়াত যদি কিবা থাকে প্লিজ লেট আছ ন' ইন দ্য কমেণ্ট ছেকশ্যন থেংক ইউ